স্কুললৈ যাব লাগে। স্কুলত বাৰু কালি বাইদেউ কি দিছিলে মনত আছেনে? পাৰিবানে? কি দিছিলে বাৰু মই সুধোনে? এ ফৰ এপুল, বি ফৰ বেট, চি ফৰ কেট, ডি ফৰ ডগ, ই ফৰ ই ফৰ এগ, এফ ফৰ ফক, জি ফৰ জি ফৰ গট, এইচ ফৰ হেণ্ড, আই ফৰ আই ফৰটো নোকোৱা যে, কেলৈ নোকোৱা? আই ফৰ নাই শিকোৱা নে? আই ফৰ আইচক্ৰীম একদম প্ৰথমৰ পৰা গোৱাচোন। এ ফৰ আপেল, বি ফৰ বেট, চি ফৰ কেট, D for dog, E for egg, F for fox, Z for dog, G for god, S for hen, I for kela I for ice cream boli koi na thaku ne master ne na hikwa na school or ki hikiso ha ne mata de e ghorot iman hikaisu নেজানো হা কি শিকিছ? আই ফৰ আইচক্ৰীম। আজি যদি স্কুলৰ পৰা আহি নোৱাৰ নহয় চাবি মই বাৰু কি কৰিলো। আই ফৰ আইচক্ৰীম মনত ৰাখিবি, আৰু যদি ক'ব নোৱাৰ নহয় একদম কাইলৈ মাষ্টৰনীক কৈ দিম, আৰু স্কুলতে একদম পিটিব পূৰা। এতিয়া দেৰি হৈছে, সোনকালে ওলোৱা। বাই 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 নোকোৱা নে? D for dog, E for elephant, F for fish,
fish. Z for god. S for horse. I for ice cream. অনুষ্কা কিয় হল তুমি কিয় নাগালা মই দুবাৰ গালো তুমি আই ফৰ আইচক্ৰীম কিয় নাগালা তুমি এনেকৈ পঢ়াত মন দিলে এবাৰ পেক্ষণত খেল খাই দিম আকৌ গম পাইছা নাই ঘৰত গৈ পঢ়িবা নাই পঢ়িম অঁ বহা এতিয়া বল কাপোৰ কানি খুলি ভৰি হাত ধুই ভাত খাই লবি এখন কা বহি অ মাজনী কালি শিকাব মনত আছেনে আছে ভালকে পঢ়িছা নাই আপেলৰ পৰা গৈ পেলাই যে আইটো পায়গে আই ওচৰত বাৰু কি কয় মনত আছেনে বাৰু বাইদেউ শিকাইছে নাই আই কি কয় মনত ৰৈছা নাই মনত নাই ৰোৱা নে আই ফৰ কি কয় বাৰু আইটো কথা বাইদেউ নিশিকায় নে নে মনত নৰয় যদি বাইদেউ নিশিকায় আজি তেতিয়াহ'লে আই ফৰ কি মই কৈ দিম দেই আজি মই কৈ দিম দেই আই ফৰ কি আজি মই কৈ দিম দেই আৰু তুমি গৈ স্কুলত বাইদেউকো ক'বা আজি মায়ে আই ফৰ কি মোক শিকাই দিলে মই আই ফৰ আইচক্ৰীম নকওঁ মায়ে মোক ধুনীয়াকৈ শিকাই পঠিয়াইছে আই ফৰ কি কয় মোৰ কপিত কি লিখা আছে মায়ে কৈ পঠাইছে আৰু মায়ে গমো পাইছে কি লিখি থৈছে আই ফৰ কি বাৰু আই ফৰ ইণ্ডিয়া আই ফৰ ইণ্ডিয়া আই ফৰ ইণ্ডিয়া